Hello students, আজি আমি আলোচনা কৰিম ক্লাস 10 ৰ ফাৰ্স্ট ফ্লাইডৰ চেপ্টাৰ 1 এ লেটাৰ টু গড। জনে জনে ক্লাস 10 ত পঢ়ি আছা সকলোৰে কাৰণে এইটো এটা বহুত ইম্পৰ্টেন্ট চেপ্টাৰ হয়। সো আজি আমি সকলোখিনি ইম্পৰ্টেন্ট এমসিকিউ বুকত থকা কোৱেশ্চন এনসাৰ্স আলোচনা কৰিম। প্ৰথমতে ইম্পৰ্টেন্ট এমসিকিউ চাই লম। Read the following statements with reference to a letter to God and choose the correct option. তলৰ statement বিলাক পঢ়ি true নে false আমি answer কৰিব লাগে। Statement 1, the house in which Lencho was living was in the middle of a populous town. এইটো false হ'ব কাৰণ Lencho টাউনত থকা নাছিলে, Lencho এখন ভেলিত আছিলে। Statement 2, Lencho was a good farmer. হয় এইটো true হ'ব কাৰণ তোমালোকে জানা যে Lencho এজন ভাল কৃষক আছিলে। এতিয়া আমি এই স্টেটমেন্টবোৰৰ পৰা আনসাৰ উলিয়াব লাগিব। অপশন এ ইজ ফলছ আৰু বি ইজ ট্ৰু, গতিকে অপশন বি ইজ কাৰেক্ট আনসাৰ। এমসিকিউ নাম্বাৰ 2, আই হোপ ইট passes quickly. It did not pass quickly. What is referred to? এই বাক্যটোৱে তলৰ কোনটো বুজাইছে বা কোনটোৰ কথা কৈছে? কাৰেক্ট আনসাৰ ইজ অপশন সি, কাৰণ যেতিয়া লেঞ্চৰ কৰ্ণফিল্ডত hailstorm আহিছিলে তেতিয়া লেঞ্চয়ে কৈছিলে আই হোপ ইট passes quickly. So option C is the correct answer. MCQ number 3, what was Lencho's immediate response when he received the letter from God? লেঞ্চয়ে গডৰ পৰা লেটাৰখন পোৱাৰ লগে লগে কি কৰিছিলে? লেঞ্চয়ে গডৰ পৰা লেটাৰখন পোৱাৰ লগে লগে আনন্দিত হোৱা নাছিলে, কিন্তু খং কৰিছিলে। এতিয়া আমি ডিসকাস কৰিম কিতাপত থকা কোৱেশ্চন এনসাৰ্সখিনি। প্ৰথমতে আছে প্ৰথম কোৱেশ্চনটো হৈছে হোৱাট ডিড লেঞ্চো হোপড ফৰ? লেঞ্চয়ে কি আশা কৰিছিলে? এনসাৰ, লেঞ্চো হোপড ফৰ গেটিং সাম ৰেইন ফ্ৰম দ্য স্কাই ফৰ গুড হাৰ্ভেষ্টিং অফ হিজ কৰ্নছ। লেঞ্চয়ে এজাক বৰষুণৰ আশা কৰিছিলে যাতে তেওঁৰ খেতিপথাৰ ভাল হয়। হোৱাই ডিড লেঞ্চো চে দ্য ৰেইনড্ৰপছ ৱেয়াৰ লাইক নিউ কইনছ? লেঞ্চয়ে কিয় বৰষুণৰ টোপালক নিউ কইনছ বুলি কৈছিলে? এনসাৰ, লেঞ্চো চেড দ্য ৰেইনড্ৰপছ ৱেয়াৰ লাইক দ্য নিউ কইনছ বিকজ হিজ ফিল্ডছ নিডেড ৰেইনড্ৰপছ এণ্ড ইট কষ্ট এ গুড হাৰ্ভেষ্ট। লেঞ্চই বৰষুণৰ টোপালক নিউ কইনছ বুলি কৈছিলে কাৰণ বৰষুণৰ টোপালৰ কাৰণে তেওঁৰ খেতি ভাল হ'ব। কুৱেশ্যন নম্বৰ 3, হাউ ডিড দ্য ৰেইন চেঞ্জ হোৱাট হেপেন টু লেঞ্চছ ফিল্ড? বৰষুণে কেনেকৈ পৰিৱৰ্তন হৈছিল আৰু লেঞ্চৰ খেতিপথাৰ কি হৈছিল? এনসাৰ, দ্য ৰেইন ছাডেনলি চেঞ্জ ইনটু এ ষ্ট্ৰং এণ্ড লাৰ্জ হেইলষ্টৰ্মছ। লেঞ্চছ ফিল্ডছ ৱেয়াৰ হোৱাইট এজ ইফ কভাৰ্ড উইথ সল্ট এণ্ড হিজ ক্ৰপছ ৱেয়াৰ টোটেলি ডেষ্ট্ৰইড। বৰষুণজাক এক প্ৰচণ্ড শিলাবৃষ্টিলৈ পৰিৱৰ্তন হৈছিল আৰু খেতিপথাৰখন নিমখেৰে আৱৰাৰ দৰে বগা হৈ পৰিছিল। শিলাবৃষ্টিৰ বাবে তেওঁৰ শস্যসমূহ সম্পূৰ্ণৰূপে নষ্ট হৈ গৈছিল। কুৱেশ্যন নম্বৰ 4, হোৱাট ৱেৰ লেঞ্চছ ফিলিংছ হোৱেন দ্য হেইল ষ্টপড? শিলাবৃষ্টি বন্ধ হোৱাত লেঞ্চৰ কি অনুভৱ হৈছিল? এনসাৰ, হোৱেন দ্য হেইল ষ্টপড লেঞ্চছ সোল ৱাজ ফিল্ড উইথ ফুল অফ চেডনেছ। দ্য হেইলষ্টৰ্ম টোটেলি ডেষ্ট্ৰয়েড হিজ কৰ্ণফিল্ড। হি ছেড দ্য হেইলষ্টৰ্ম হেজ লেফট নাথিং দিছ ইয়াৰ। দিছ ইয়াৰ উই উইল হেভ ন' কৰ্ণ। যেতিয়া শিলাবৃষ্টি বন্ধ হৈ গৈছিল লেঞ্চৰ অন্তৰখন বেদনাৰে ভৰি পৰিছিল, তেওঁ বৰ কষ্ট পাইছিল আৰু তেওঁ কৈছিল শিলাবৃষ্টিয়ে একোকে এৰা নাই, এই বছৰ আমি একো ফচল নাপাম, আমি সকলোৱে ভোকাতুৰে থাকিব লাগিব। এতিয়া আলোচনা কৰিম এক্সট্ৰা ইম্পৰ্টেণ্ট কুৱেশ্যন এনসাৰ। কুৱেশ্যন নম্বৰ 1, হোৱাই ডিড লেঞ্চো নিড মানি? লেঞ্চো কিয় পইচাৰ দৰকাৰ আছিল? লেঞ্চো নিডছ মানি টু ছেভ হিজ ফেমিলি ফ্ৰম হাংগাৰ। লেঞ্চক পইচাৰ দৰকাৰ হৈছিল যাতে তেওঁ তেওঁৰ ফেমিলিক ভোকৰ পৰা বচাব পাৰে। 2, হাউ মেনি পেছো লেঞ্চো আস্কড ফ্ৰম গড? লেঞ্চয়ে গডৰ পৰা কিমান পেছো বিচাৰিছিলে? লেঞ্চো আস্কড 100 পেছছ ফ্ৰম গড। লেঞ্চয়ে 100 পেছছ গডৰ পৰা বিচাৰিছিলে। হু অৰ হোৱাট ডিড লেঞ্চো হেভ ফেইথ ইন? হোৱাট ডিড হি ডু? কাৰ বা কিহৰ ওপৰত লেঞ্চো বিশ্বাস কৰিছিল আৰু তেওঁ কি কৰিছিল? এনসাৰ, লেঞ্চো হেড ফেইথ ইন গড। লেঞ্চো গডৰ ওপৰত বিশ্বাস কৰিছিল। হি বিলিভ ডেট গড চি এভৰিথিং এণ্ড গড উড হেল্প এভৰি ওৱান। তেওঁ বিশ্বাস কৰিছিলে যে গডে প্ৰত্যেকজনাকে চাই আছে আৰু গডে প্ৰত্যেকজনাকে হেল্প কৰিব। লেঞ্চো ৰট এ লেটাৰ টু গড চিকিং 100 পেছছ টু চ' হিজ ফিল্ড এগেইন। লেঞ্চোৱে এখন পত্ৰ লিখিছিলে গডলৈ আৰু 100 পেছছ বিচাৰিছিলে তেওঁৰ খেতিপথাৰৰ বাবে। কুৱেশ্যন নম্বৰ 2, হু ৰিড দ্য লেটাৰ? লেটাৰখন কোনে পঢ়িছিলে? এনসাৰ, পোষ্টমাষ্টাৰ ৰিড দ্য লেটাৰ। কুৱেশ্যন নম্বৰ 3, হোৱাট ডিড দ্য পোষ্টমাষ্টাৰ ডু দেন? তেতিয়া পোষ্টমাষ্টাৰগৰাকীয়ে কি কৰিছিলে? এনসাৰ, দ্য পোষ্টমাষ্টাৰ ফাৰ্ষ্ট লাভড বাট দেন হি বিকাম চিৰিয়াছ। He did
he did not want to shake the faith of Lencho, so he decided to collect the money and send it to Lencho. পোষ্টমাষ্টাৰজনে ভগৱানৰ প্ৰতি থকা বিশ্বাস দেখি তেওঁ প্ৰথমতে হাঁহিছিলে। তাৰপিছত তেওঁ বিচৰা নাছিলে যে ভগৱানৰ প্ৰতি থকা বিশ্বাস ভাঙি যাওক। সেইকাৰণে তেওঁ তেওঁৰ অফিচৰ বন্ধু বান্ধৱৰ পৰা পইচা সংগ্ৰহ কৰি লেঞ্চলৈ পঠিয়াই দিছিল। কুৱেশ্যন নম্বৰ 1, was Lencho surprised to find a letter for him with money in it? পইচাৰে সৈতে চিঠি এখন পাই লেঞ্চয়ে আচৰিত হৈছিল না? এনচাৰ নো। Lencho was not at all surprised to see the letter from God with money inside it because he had deep faith in God. পইচাৰে সৈতে এখন চিঠি পাই লেঞ্চয়ে মুঠতেও আচৰিত হোৱা নাছিল, কিয়নো ভগৱানৰ ওপৰত তেওঁৰ গভীৰ বিশ্বাস আছিল। What made him angry? কিহে তেওঁক খঙাল কৰিছিল? এনচাৰ, when he finished counting money, he found only 70 pesos. যেতিয়া লেঞ্চৰ পইচা গণা হৈছিলে তেওঁ মাত্ৰ 70 pesos পাইছিলে। But he demanded 100 pesos. কিন্তু লেঞ্চয়ে 100 peso বিচাৰিছিলে। He was confident that God could neither make a mistake nor deny him what he had requested. লেঞ্চৰ ভগৱানৰ প্ৰতি বিশ্বাস আছিল যে ভগৱানৰ কেতিয়াও ভুল হ'ব নোৱাৰে বা ভগৱানে কেতিয়াও মানা কৰিব নোৱাৰে। So he concluded that the postmaster must have taken the 30 pesos. গতিকে তেওঁ বিশ্বাস কৰিছিলে যে বাকী 30 pesos পোষ্টমাষ্টাৰজনে লৈছিল। Question number 1, who does Lencho have complete faith in? Which sentences in the story tell you this? লেঞ্চয়ে কাৰ ওপৰত সম্পূৰ্ণ বিশ্বাস ৰাখে এই কথাটোৰ কাহিনীটোৰ কোনবিলাক বাক্যই তোমাক কয়? এনচাৰ, লেঞ্চো হেড কমপ্লিট ফেইথ ইন গড। লেঞ্চৰ সম্পূৰ্ণ বিশ্বাস ভগৱানৰ ওপৰত আছিল। The sentences in the story that follow the sentences in the story that show these are as follows. তলত থকা বাক্যবোৰে তোমাক দেখুৱাইছে যে Lencho had complete faith in God. In number, he wrote, God, if you don't help me, my family and I will go hungry this year. এই সেন্টেন্সটোৰ মানে হৈছে, God, if you don't help me, ভগৱান যদি তুমি হেল্প নকৰা মই আৰু মোৰ ফেমিলি ভোকাতুৰ মৰিব লাগিব। Sentence B, God, of the money that I asked for, only 70 pesos reached me, send me the rest. হে ভগৱান, মই যিমান বিচাৰিছিলোঁ তাৰে মাত্ৰ 70 pesos মই পাইছোঁ, বাকীখিনি মোক পঠাই দিয়া। তলত থকা এই সেন্টেন্স দুটাৰ পৰা আমি দেখিব পাৰোঁ যে লেঞ্চৰ সম্পূৰ্ণ বিশ্বাস ভগৱানৰ ওপৰত আছিল। কুৱেশ্যন নম্বৰ 2, why does the postmaster send money to Lencho? লেঞ্চয়ে পোষ্টমাষ্টাৰজনে লেঞ্চলৈ কিয় পইচা পঠাইছিল? why does he sign the letter God? আৰু ভগৱান হিচাপে কিয় পত্ৰখনত চহী কৰিছিল? এনচাৰ, Lencho had complete faith in God. লেঞ্চৰ সম্পূৰ্ণ বিশ্বাস আছিল ভগৱানৰ ওপৰত। In order to not to shake Lencho's faith in God, postmaster collected money and sent it to Lencho. লেঞ্চয়ে ভগৱানৰ প্ৰতি থকা বিশ্বাস নভঙাৰ কাৰণে পোষ্টমাষ্টাৰজনে পইচা সংগ্ৰহ কৰি লেঞ্চলৈ পঠিয়াই দিছিল। The postmaster signed the letter God because Lencho should think that the money has been sent by God. পোষ্টমাষ্টাৰজনে ভগৱান বুলি চিঠিখনত চহী কৰিছিল কাৰণ যাতে টকাখিনি ভগৱানে পঠোৱা বুলি লেঞ্চয়ে বিশ্বাস কৰে। Question number 3, did Lencho try to find out who had sent the money to him? Why or why not? লেঞ্চলৈ টকাখিনি কোনে পঠিয়াইছিল তাক জানিবলৈ তেওঁ চেষ্টা কৰিছিল নে? কিয় বা কিয় কৰা নাই? এনচাৰ, নো। Lencho does not try to find out who had sent the money to him. লেঞ্চো কেতিয়াও চেষ্টা কৰা নাছিলে যে পইচাখিনি তাক কোনে পঠাইছিল, because his faith in God was so strong that he believed that God had sent him the money and cannot think sent by others. কাৰণ তেওঁ ভগৱানৰ ওপৰত বৰ বিশ্বাস কৰিছিল। লেঞ্চয়ে ধাৰণা কৰিছিল যে পইচাখিনি ভগৱানে তেওঁলৈ প্ৰেৰণ কৰিছে আৰু তেনেকুৱা কাম বাকী কোনো লোকে কৰিব নোৱাৰে। Question number 4, who does Lencho think has taken the rest of the money? What is the irony in the situation? বাকী থকা টকাখিনি কোনে নিয়া বুলি লেঞ্চয়ে ভাবিছে, ইয়াত কি ব্যংগ আছে? Remember that the irony of a situation is an unexpected aspect of it. An ironic situation is strange or amusing because it is the opposite of what is expected. Answer, Lencho thinks that the post office people have taken the money. লেঞ্চয়ে বিশ্বাস কৰিছিল যে পোষ্ট অফিচৰ মানুহবোৰে তেওঁৰ পইচাখিনি লৈছে। It is the post office people who send the money to Lencho. লেঞ্চক পইচা পঠোৱা মানুহজনে হ'ল পোষ্টমাষ্টাৰগৰাকীয়ে, কিন্তু লেঞ্চয়ে ওলোটা ভাবি আছে যে পোষ্টমাষ্টাৰগৰাকীয়ে পইচাখিনি লৈছে। He calls them crooks.
Thus, there is an element of irony in this situation. Question number 5. Are there people like Lencho in the real world? What kind of a person would you say he is? You may select appropriate words from the box to answer the question. বাস্তৱ জগতত লেন্সৰ নিচিনা লোক আছেনে? তেনেকুৱা লোকক তুমি কি বুলি ক'বা? প্ৰশ্নটোৰ উত্তৰ দিবলৈ তলৰ বাকচৰ পৰা সঠিক শব্দ তুমি বাছি ল'ব পাৰা। এতিয়া তোমালোকে তলত দিয়া শব্দবোৰৰ পৰা এটা শব্দ বাছি লৈ তেওঁক কি বুলি ক'বা এনসাৰ কৰিব লাগিব। গ্ৰিডি মানে হৈছে লোভী, তাৰপিছত নাইভ মানে হৈছে চিধা সাধা, ষ্টুপিড মানে হৈছে মূৰ্খ, আনগ্ৰেটফুল হৈছে অকৃতজ্ঞ, কমিকেল চেলফিছ হৈছে স্বাৰ্থপৰ, আৰু কমিকেল হৈছে ধেমেলীয়া বা হাস্যকৰ, আনকুৱেশ্যনিং হৈছে নিশ্চিত। চ' এনসাৰ, I don't think there can be any such people in real world. মই নাভাবোঁ যে লেন্সৰ নিচিনা মানুহ আমাৰ বাস্তৱ জগতত আছে। লেন্সো ইজ লিটাৰেট এণ্ড yet he does not know how his letter will reach to God without any address. যদিও লেন্সোৱে শিক্ষিত বা পঢ়া লিখা আছিলে, তথাপিও তেওঁ জনা নাই যে কেনেকৈ তাৰ লেটাৰখন ভগৱানৰ এড্ৰেছ লৈ গৈ পালে। He probably would be a naive and unquestioning. সম্ভৱত লেন্সো এজন চিধা সাধা বা নিশ্চিত মানুহ। Question number 6. There are two kinds of conflict in the story between human and nature and between human themselves. How are these conflicts illustrated? কাহিনীটোত দুই প্ৰকাৰৰ সংঘাত বা বিৰোধ আছে, মানুহ আৰু প্ৰকৃতিৰ মাজত আৰু স্বয়ং মানুহৰ মাজত। এই সংঘাতবোৰ কেনেদৰে বৰ্ণনা কৰা হৈছে? Answer. The conflict between human and nature is shown by the destruction of Lencho's crops by the hailstorm. As the crops failed by hail, Lencho started feeling sad and gloomy. After the storm appropriately projects the conflict of the nature and the man. মানুহ আৰু প্ৰকৃতিৰ মাজত থকা সংঘাত এনেদৰে বৰ্ণনা কৰিব পাৰি যে এঘণ্টা ধৰি শিলাবৃষ্টি হোৱাত পথাৰৰ শস্যসমূহ সম্পূৰ্ণৰূপে নষ্ট হৈ গ'ল। লেন্সোৱে বৰ চিন্তিত হ'ল। মানুহ আৰু প্ৰকৃতিৰ মাজত হোৱা এয়া এক সংঘাত। The story also shown another conflict between humans themselves. The postmaster, along with the help of the other post office employees, sent Lencho the money that they could manage to collect. They were not related to Lencho in any manner. It was an act of kindness and selflessness on their part. Even though they did a good deed, Lencho blamed them for taking away some amount of money. This shows that man does not have faith in his fellow humans, thereby giving rise to this conflict. তেওঁ ভগৱানলৈ পইচা বিচাৰি এখন পত্ৰ লিখিলে। লেন্সৰ ভগৱানৰ প্ৰতি থকা গভীৰ বিশ্বাস ভংগ নহ'বলৈ পোষ্টমাষ্টাৰজনে তেওঁৰ কৰ্মচাৰী আৰু নিজৰ দৰমহাৰ কিছু অংশ টকা সংগ্ৰহ কৰি লেন্সলৈ পঠিয়ালে। পইচাখিনি গ্ৰহণ কৰি লেন্সৰ খং উঠিল। পইচাখিনিৰ কিছু অংশ পোষ্টমাষ্টাৰজনে লোৱা বুলি লেন্সোৱে ধৰি ল'লে। ইয়া মানুহৰ মাজতে থকা এক সংঘাত। Q number 1. A plague of locusts would have left more than this. What does the underlined word mean? ওপৰত থকা বাক্যটোৰ আণ্ডাৰলাইন কৰা ৱাৰ্ডটোৰ মিনিং কি? A plague of locusts. লোকাষ্ট হ'ল আমাৰ খেতি পথাৰত ধৰা এটা বেমাৰৰ নাম, আৰু ইয়াৰ মিনিং হৈছে D. A swarm of insects. A swarm of মানে এদল ফৰিং, insects মানে হৈছে ফৰিং। MCQ number 2. The postmaster, a fat, amiable fellow, also broke out laughing. Choose from below the word that is same in meaning as amiable. Amiable মানে হৈছে ফ্ৰেণ্ডলি। আশা কৰিছোঁ তোমালোকে সকলোৱে চেপ্টাৰটো বুজিছা। ষ্টে লাৰ্ণিং, ষ্টে হেল্ডি।